আজি পুৱাৰ ভাগৰ পৰা ইতিমধ্যে আয়কৰ বিভাগৰ এটা বৃহৎ দলে গুৱাহাটীত অভিযান আৰম্ভ কৰিছে আৰু গুৱাহাটীত অভিযান আৰম্ভ কৰা তেওঁলোকৰ আজিৰ দিনটো টার্গেট যিকেইজন হ'ল টার্গেট কেইজন হ'ল ইতিমধ্যে আপুনি নাম লৈছে তথাপিতো মই পুনৰবাৰ কৈছোঁ বিজয় জাসেসৰিয়া ৰোহিত দেউৰা আৰু কৈলাশ কাবৰা বিজয় জাসেসৰিয়া হ'ল আচলতে এজন বিশেষ ব্যৱসায়ী যাৰ সুৰাৰ এটা বিশাল ব্যৱসায় আছে আৰু এই বিশাল ব্যৱসায় থকা সুৰাৰ যি তেওঁৰ যিকেইটা বন্ড আছে অৰ্থাৎ য'ৰ পৰা তেওঁ সুৰাসমূহ বিপণীসমূহলৈ প্ৰেৰণ কৰে সেই বিপণীসমূহলৈ সুৰা প্ৰেৰণ কৰা তেওঁ যিটো যাক আচলতে সাধাৰণ সামগ্ৰী হ'লে তাক হয়তো ক'ব মানুহে যে তেওঁলোকৰ গুদাম বুলি কিন্তু সুৰাৰ ক্ষেত্ৰত তাক বন্ড হিচাপে ব্যৱহাৰ কৰা হয় আৰু বন্ডত থকা যিজন এক্সাইজ বিষয়াজনৰ মতেহে তাৰ পৰা তাৰ সুৰা বন্দৰ পৰা ওলাই যাব পাৰে কিন্তু আয়কৰ বিভাগৰ কিছু তথ্য আয়কৰ বিভাগে লাভ কৰিছে যে তেওঁ সুৰাৰ বন্দৰ পৰা যিমান সুৰা ওলাই যায় তাতকৈ অধিক আচলতে সুৰা ওলাই যোৱাৰ তথ্য আয়কৰ বিভাগক দেখুওৱা হৈছে অৰ্থাৎ কম সেল দেখুওৱা হৈছে যে তাত তেওঁলোকৰ যিমান সেল হৈছে সিমান তেওঁলোকে দেখুওৱা নাই যি কাৰণত আচলতে তেওঁৰ সেই অভিযোগৰ ওপৰত ভিত্তি কৰি তেওঁৰ বিৰুদ্ধে বৰ্তমান অভিযান চলি আছে সমান্তৰালকৈ বিজয় জাসেসৰিয়াৰ অভিজিৎ অট' এজেঞ্চি নামৰ এটা এজেঞ্চি আছে বেলতলাত এটা অট' এজেঞ্চি আছে যিটো এজেঞ্চিৰ দ্বাৰা তেওঁ বিভিন্ন সামগ্ৰী সৰবৰাহ কৰে আৰু সেই ট্ৰাক তথা অন্যান্য গাড়ী তেওঁ সেই এজেঞ্চিৰ যোগেদিও চলে তেওঁ কুৰিয়াৰ আৰু কৰে গতিকে সেই এজেঞ্চিটো বৰ্তমান অভিযান চলিছে বেলতলাত আৰু তেওঁৰ শেহতীয়াকৈ আৰু দুজন সহযোগীৰ সৈতে শেহতীয়াকৈ তেওঁ গুৱাহাটী শ্বিলঙত এখন হোটেল আৰম্ভ কৰিছে আৰু সেই হোটেলখনৰ লগতে তেওঁ গুৱাহাটীতো এখন হোটেল আছে তেওঁৰ গতিকে সেই গুৱাহাটীৰ হোটেলখনতো বৰ্তমান আয়কৰ বিভাগৰ অভিযান চলিছে কাৰণ সেই হোটেল দুখনো তেওঁৰ যিখিনি আয় হয় সেই আয় সম্পূৰ্ণ আয় তেওঁলোকে আয়কৰ বিভাগৰ হাতত তথ্য জমা নিদিয়াৰ কিছু অভিযোগ আছে আন এজন ব্যৱসায়ীৰ ওচৰলৈ মই এমুহূৰ্তত যাব ব্যৱসায়ীৰ কথা ক'ব বিচাৰিছোঁ তেওঁৰ নাম কৈলাশ কাবৰা উত্তৰ পূৰ্বৰ আটাইতকৈ বৃহৎ খোৱা তেল অৰ্থাৎ মিঠাতেল ৰিফাইনৰ দৰে বিভিন্ন ব্ৰেণ্ডৰ যিসমূহ মিঠাতেল ৰিফাইন চয়া অইল এইবিলাক আছে তাৰ উত্তৰ পূৰ্বৰ আটাইতকৈ বৃহৎ ব্যৱসায়ীজনে হ'ল কৈলাশ কাবৰা যাৰ ফটো ইতিমধ্যে আমি দেখুৱাইছোঁ কৈলাশ কাবৰাৰ বিৰুদ্ধে দীৰ্ঘদিনীয়া অভিযোগ পূৰ্বতেও কৈলাশ কাবৰা তাত আয়কৰ বিভাগে অভিযান চলাইছিল আৰু তেতিয়াও তেওঁ তাত বহু বিসংগতি লাভ কৰিছিল কিন্তু এই কৈলাশ কাবৰাই যিখিনি খোৱা তেল আহে খোৱা তেলখিনি তেওঁ জিটিৰ ৰেটত ক্ৰয় কৰি আনে পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে সেই তেলৰ ৰেটটো যদি কিবা কাৰণত কমিও যায় তেওঁলোকে কিন্তু সেই বৰ্ধিত হাৰতেই তেওঁলোকে মিঠাতেল বা ৰিফাইন তেল বিক্ৰী কৰাৰ অভিযোগ আছে পূৰ্বতে গুৱাহাটী মহানগৰ জিলা প্ৰশাসনেও কৈলাশ কাবৰাৰ গুদামত অভিযান চলাইছিল আৰু তেলৰ নাটনি তথা উচ্চ হাৰত বিক্ৰী তেওঁৰ বিৰুদ্ধে অভিযোগত ইতিমধ্যে যোগান বিভাগেও অভিযান চলাইছিল পূৰ্বতে আৰু এই বিতৰ্কিত যিগৰাকী কৈলাশ কাবৰাৰ বাসগৃহত অভিযান চলিছে তাৰ সমান্তৰালকৈ মাছখোৱা ফুলবাগানত থকা তেওঁৰ যিটো কাৰ্যালয় হনুমান মন্দিৰটো গাতে লাগি থকা তেওঁৰ যিটো কাৰ্যালয় আছে সেই কাৰ্যালয়টোতো কিন্তু বৰ্তমান অভিযান অব্যাহত আছে আৰু তাৰ সমান্তৰালকৈ গেলাপতিত তেওঁৰ এটা দোকান আছে তাৰ সমান্তৰালকৈ তেওঁ এটা কাৰ্যালয় আছে তাতো কিন্তু তেওঁৰ বিৰুদ্ধে অভিযান বৰ্তমান অব্যাহত আছে আয়কৰ বিভাগৰ দলটোৱে বৰ্তমান অভিযান অব্যাহত ৰাখিছে কিন্তু ইয়াৰ লগতে এটা কথা ক'ব লাগিব তেওঁৰ বাসগৃহ তেওঁৰ গুদাম তেওঁৰ আচলতে দোকান এই সকলোতে অভিযান চলাইছে যদিও এই মুহূৰ্তলৈকে কি ওলাইছে ক'ব নোৱাৰি কিন্তু এটা কথা নিশ্চিত যে কৈলাশ কাবৰাৰ বিৰুদ্ধে যিমান অভিযোগ আছে সেই অভিযোগখিনি চাবলৈ গ'লে কৈলাশ কাবৰাৰ তাত যে আয়কৰ বিভাগে নিশ্চয় কিবা লাভ কৰিব সেইটো এক প্ৰকাৰ নিশ্চিত কাৰণ বিভিন্ন ব্ৰেণ্ডৰ যিখিনি খোৱা তেল আছে মিঠাতেল ৰিফাইন অন্যান্য চয়া অইলেই হওক সেই তেলসমূহৰ যিবোৰ কোম্পেনী আছে অৰ্থাৎ ধাৰা হওক বাকে ধৰি এই কোম্পানীসমূহৰ ওচৰত এক প্ৰকাৰ মনোপলি মাৰ্কেট এটা কৈলাশ কাবৰাই ৰাখিছে উত্তৰ পূৰ্বলৈ যিমানেই তেল নাহিব কৈলাশ কাবৰাৰ যোগেদি আহিব লাগিব কৈলাশ কাবৰাই উত্তৰ পূৰ্বৰ বজাৰখনৰ এক প্ৰকাৰ নিয়ন্ত্ৰক হিচাপে তেওঁ তেলৰ জগতখনত তেলৰ যিখন ব্যৱসায়িক জগত সেই ব্যৱসায়িক জগতখনত তেওঁ একচত্ৰী সম্ৰাট হৈ আছে আৰু এই একচত্ৰী সম্ৰাট হোৱাৰ বাবে কৈলাশ কাবৰাৰ ওপৰত দীৰ্ঘদিন ধৰি আয়কৰ বিভাগৰ চকু আছিল কিন্তু তেওঁ কৰ ফাঁকিটো কেনেদৰে দি আছে তাৰ বহু তথ্য প্ৰমাণ আচলতে আয়কৰ বিভাগে পাইছে যি কাৰণে এটা বৃহৎ দলে আজিৰ দিনটোত কৈলাশ কাবৰাৰ তাত অভিযান আৰম্ভ কৰিছে আজিৰ দিনটোত অভিযান চলা তৃতীয়গৰাকী ব্যৱসায়ী হ'ল ৰোহিত দেউৰা
Guwahati Central or Guwahati Central Mall to Hokole Niso Zane, or Guwahati Central Mall or Jidon Sotarikari, Hedone Hola Solte, Ruhit Deura, or Ruhit Deura, Guwahati Central or Jitu Kajalo, Jitu Molot Toka, Jitu Kajalo, Ke Kajalo, Logote, Tel Bahogriho, Aruke Bahogriho to Bottoman Ubizan Soliase, or Ubizan of the Teluke, Kipa, Kinaipoke, Mutolikas Postonohoi, Kinto Atakota, the Teor Biru Deu, Bohu Korpaki of Bizugase, Kinto Teot Koyasol, the Bakiduzon, the two. অতি বিতর্কিত আৰু তাৰ সমান্তৰালক কৰ ফাকিৰ তেওঁলোকৰ অভিযোগ বহুত বেছি আৰু কৰ গতিকে আয়কৰ বিভাগৰ অভিযানটোতে বাকী দুজনতকৈ তেওঁৰ তাত কিছু সৰু দল এটা যোৱা বুলি আমি জানিও পাৰিছো তেওঁৰ বিৰুদ্ধে থকা অভিযোগখিনি উলিয়াবলৈ কিন্তু তেওঁতকৈ বহুত বিহত পৰিমাণৰ ফাকি দিয়া কাৰণতে আয়কৰ বিভাগে এনে ধৰণৰ অভিযান চলোৱাৰ ক্ষেত্ৰত প্ৰধানত গুৰুত্ব দিয়ে যে যিটো তেওঁলোকৰ পৰা যিটো মিসলিডিং এমাউণ্ট বুলি যাক আসলতে কোৱা হয় মিসলিডিং এমাউণ্টটো যাৰ বেছি থাকে তাৰ ওপৰত বেছি আয়কৰ বিভাগে গুৰুত্ব প্ৰদান কৰে গতিকে এই কৈলাস কাবৰাৰ ক্ষেত্ৰত অত্যাধিক মিসলিডিং এমাউণ্ট থকাৰ সম্ভাৱনা আছে আৰু যি কাৰণে সেই এমাউণ্টটোৰ কাৰণে তেওঁৰ বাসগৃহ হওক কাৰ্যালয় হওক দোকানে হওক গুদামে হওক সকলোতে অধিক আসলতে এটা বিহত দলে বা এটা বিহত দলে তেওঁলোকে অভিযান আৰম্ভ কৰিছে গতে কেটা বজাত অভিযান শেষ হয় বা পৰৱৰ্তী কি ফাইণ্ডিংছ তেওঁলোকে পায় বা কি ফলাফল ওলায় সেয়া পৰৱৰ্তী পৰ্যায়ত পাঠ জানিব পৰা যাব ধন্যবাদ জ্ঞাপন কৰিছো বিমল ভুখন মহন্ত আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ হৈতে সংযুক্ত হ'ম আৰু অধিক তথ্যৰ বাবে আকৌ এবাৰ আমি দৰ্শকসকলক উল্লেখ কৰি দিব বিচাৰিছো গুৱাহাটী মহানগৰীৰ কেবা ঠাইত আয়কৰ বিভাগে অভিযান চলাইছে কুখ্যাত তেল ব্যৱসায়ী কৈলাস কাবৰাৰ বাসগৃহত অভিযান চলোৱা হৈছে কাবৰাৰ গেলাপতিস্থিত কাৰ্যালয়টো অভিযান চলিছে ফাঁচি বজাৰৰ গুৰামাৰৰ দোকানতো আয়কৰ বিভাগৰ অভিযান চলিছে সুৰা ব্যৱসায়ী বিজয় জাছেছিয়াৰ বাসগৃহত বিজয় হুড়ার বন্ড আৰু ফাঁচি বজাৰৰ কাৰ্যালয়টো অভিযান চলোৱা হৈছে বিজয়ৰ অভিজিত অটো এজেঞ্চিটো আনকি অভিযান চলাইছে আয়কৰ বিভাগে গুৱাহাটীৰ শিলঙত থকা বিজয়ৰ হোটেলতো আয়কৰ বিভাগে অভিযান চলাইছে বিশিষ্ট ব্যৱসায়ী ৰোহিত দেউৰাৰ বাসগৃহতো অভিযান চলোৱা হৈছে গুৱাহাটী চেণ্ট্ৰেলৰ স্বত্বাধিকাৰী হৈছে ৰোহিত দেউৰা চেণ্ট্ৰেল বলৰ কাৰ্যালয় আৰু তেওঁৰ ব্যৱসায়িক প্ৰতিষ্ঠানতো আয়কৰ বিভাগে অভিযান বৰ্তমান সময়ছোৱাতো চলাই আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।